নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জানাইছো এডভান্স আসাম ইউটিউব চেনেলৰ অন্য এটা ভিডিঅলৈ বন্ধুসকল আপোনালোকে জানেনে শিৱৰাত্ৰিত কোন দুটা ৰঙৰ কাপোৰ পিন্ধি ভুলতো শিৱ মন্দিৰলৈ যাব নালাগে গলে বিপদত পৰিব পাৰে কিন্তু জনাটো বহুত আৱশ্যক নহয়নে যিহেতু শিৱৰাত্ৰি আহি আছে জানিবলৈ ভিডিঅটোৰ শেষলৈকে নিশ্চয় চাই থাকিব বন্ধুসকল যোৱাবাৰ আপোনালোকৰ বাবে আগবঢ়োৱা হাতৰটো হৈছে আগত ফল পিছত ফুলে সেইটোক বাৰু কি বোলে ইয়াৰ উত্তৰটো হৈছে মাটি কঠাল অংশগ্ৰহণ কৰাৰ বাবে ধন্যবাদ এতিয়া আহকচোন আজিৰ খণ্ডটো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্নটো হৈছে যিকোনো নিচাজাতীয় বস্তুৰ বিজ্ঞাপন টিভি নাইবা ছ'চিয়েল মিডিয়াত নতুন বছৰ আৰম্ভণিতে বেছিকৈ দিয়ে কিয় বাৰু আপুনি ইয়াৰ চাইক'লজিকেল কাৰণ জানেনে মই জনাই আছোঁ আৰু এনেধৰণৰ বহুকেইটা লাগতিয়াল তথ্য আছে গতিকে ভিডিঅ'টো শেষলৈকে নিশ্চয় চাই থাকিব নতুন বছৰত বহুতে নিচাজাতীয় বস্তু এৰিম বুলি পৰিকল্পনা কৰে গতিকে তেওঁলোকক প্ৰলোভিত কৰিবলৈ নিচাজাতীয় বস্তুৰ বেছিকৈ বিজ্ঞাপন দিয়ে দুই নম্বৰটো হৈছে যেতিয়া এটা শিশুৰ গাখীৰ খোৱা দাঁত নাভাঙে তেতিয়া সেই দাঁতৰ তলত আৰু দাঁত কেনেকৈ থাকে সেইটো আপুনি দেখিছেনে আপোনালোকক মই নিশ্চয় দেখুৱাম যেতিয়া এটা শিশুৰ গাখীৰ খোৱা দাঁত নাভাঙে তেতিয়া সেই দাঁতৰ তলত আৰু দাঁত কেনেকৈ থাকে চাওকচোন তিন নম্বৰ প্ৰশ্নটো হৈছে কোনজন ব্যক্তিয়ে নিজৰ খেতি পথাৰত ফাৰ্নিচাৰৰ খেতি কৰে অৰ্থাৎ গছবোৰ যেতিয়া সৰু হৈ থাকে তেতিয়া ফাৰ্নিচাৰৰ আকাৰত বান্ধি দিয়ে আৰু যেতিয়া ডাঙৰ হয় তেতিয়া বিক্ৰী কৰি দিয়ে কোনজন ব্যক্তি বাৰু আপুনি জানেনে সেই ব্যক্তিজনৰ নাম হৈছে গোবিন মনৰু তেওঁৰ ফাৰ্নিচাৰৰ খেতিবোৰ চাওকচোন চাৰি নম্বৰ প্ৰশ্নটো হৈছে আপুনি বেলুন কিহেৰে ফুকে বাৰু নিশ্চয় মুখেৰে নহয়নে কিন্তু কোনজন ব্যক্তিয়ে কাণেৰে বেলুন ফুকে আচৰিত নহয়নে কিন্তু কথাষাৰ সম্পূৰ্ণৰূপে সত্য চান পাচা নামৰ ব্যক্তিজনে কাণেৰে বেলুন ফুকে চাওকচোন কিন্তু তেওঁৰ নামত এটা লাইক কৰিবলৈ নাপাহৰিব পাঁচ নম্বৰ প্ৰশ্নটো হৈছে কোনবিধ জীৱয়ে চকু মেলি খাদ্য খাব নোৱাৰে অৰ্থাৎ চকু মুদিলেহে খাদ্য গেলিব পাৰে জীৱবিধক আপুনিও দেখিছে কিন্তু ভাবি চাওকচোন ইয়াৰ উত্তৰটো হৈছে ভেকুলী ভেকুলীয়ে চকু মুদিলেহে খাদ্য গেলিব পাৰে ছয় নম্বৰ প্ৰশ্নটো হৈছে কোনবিধ জীৱৰ ঘাম গ্ৰন্থি নাই যাৰ বাবে শৰীৰৰ পৰা ঘাম নোলায় জীৱবিধক আপুনিও চিনি পায়
ইয়ার উত্তরটো হৈছে গাহৰি গাহৰিৰ ঘাম গন্ধি নাই যাৰ বাবে হৰিৰ পৰা ঘাম নুলায় হাত নম্বৰ প্ৰশ্নটো হৈছে কোনখন দেখত সোৱালিয়ে কাৰ চলোৱাত বাধা আছে কিন্তু এৰোপ্লেন চলোৱাত বাধা নাই কোনখন দেখ বাৰু জানে যদি কমেন্ট কৰি জনাবচোন ইয়ার উত্তরটো হৈছে সৌদি আৰবত সোৱালিয়ে কাৰ চলোৱাত বাধা আছে কিন্তু এৰোপ্লেন চলোৱাত বাধা নাই আঠ নম্বৰ প্ৰশ্নটো হৈছে গছে আমাক অক্সিজেন দিয়ে বুলি আমি সকলোৱে জানো নহয়নে কিন্তু এজোপা মধ্যম আকৃতিৰ গছে কিমান অক্সিজেন দিয়ে সেইটো জানেনে জানে যদি ভাল কথা আৰু যদি নাজানে মইতো আছোৱে জনাবলৈ এজোপা মধ্যম আকৃতিৰ গছে দুজন মানুহৰ কাৰণে অক্সিজেন দিয়ে ন নম্বৰ প্ৰশ্নটো হৈছে প্ৰসাৱ কৰা ধৰিলে কনিষ্ঠ আঙুলিটো কিয় দেখুওৱা হয় বাৰু আপুনি জানেনে জানে যদি জনাবচোন আৰু এতিয়ালৈকে যদি ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰা নাই প্লিজ কৰি দিব শাস্ত্ৰ অনুসৰি কনিষ্ঠ আঙুলিয়ে পানীক বুজায় সেইবাবে প্ৰসাৱ কৰা ধৰিলে কনিষ্ঠ আঙুলিক দেখুওৱা হয় দহ নম্বৰ তথা অন্তিম প্ৰশ্নটো হৈছে বন্ধুসকল আপোনালোকে জানেনে শিৱ পুৰাণ অনুসৰি শিৱৰাত্ৰিত কোন দুটা ৰঙৰ কাপোৰ ভুলতো পিন্ধি শিৱ মন্দিৰলৈ যাব নালাগে গ'লে শিৱ বাবা ক্ৰোধিত হয় গতিকে জনাটো বহুত আৱশ্যক নহয়নে জানিবলৈ ভিডিঅ'টো চাই থাকক আৰু আপুনি যদি নতুন তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব শিৱ পুৰাণ অনুসৰি শিৱৰাত্ৰিত এই দুটা ৰঙৰ কাপোৰ পিন্ধি ভুলতো শিৱ মন্দিৰলৈ যাব নালাগে সেই ৰং দুটা হ'ল প্ৰথমটো হৈছে ক'লা ৰঙৰ বস্ত্ৰ পৰিধান কৰি ভুলতো শিৱৰাত্ৰিত শিৱ মন্দিৰলৈ যাব নালাগে আৰু দ্বিতীয়টো হৈছে একেবাৰে শুদ্ধ বগা ৰঙৰ বস্ত্ৰ পৰিধান কৰি ভুলতো শিৱৰাত্ৰিত শিৱ মন্দিৰলৈ যাব নালাগে বন্ধুসকল প্ৰত্যেকবাৰৰ দৰে এইবাৰ আপোনালোকৰ বাবে এটি হাতৰ আগবঢ়ালোঁ হাতৰটো হৈছে মাটিৰ তলত বগা বুঢ়ী কাপোৰ পিন্ধে কুৰি কুৰি ইয়াৰ উত্তৰটো নিশ্চয় কমেণ্ট কৰি জনাব ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ